বিজতৰিয়া হ'ল বিহু। কাতি বিহুত ৰঙালী বিহু পাতিলে চৰকাৰে। কাতি বিহুৰ আধ্যাত্মিকতা আৰু পৰম্পৰাক জলাঞ্জলি। আজি কাতি বিহু। অসমৰ প্ৰতিজন মানুহেই জানে যে পথাৰৰ লক্ষ্মীক আদৰি অনাৰ উদ্দেশ্যে আহিন আৰু কাতিৰ সংক্ৰান্তিত ৰাজ্যবাসীয়ে উলহ মালহেৰে উদযাপন কৰে কাতি বিহু। কাতি বিহুৰ পৰম্পৰা অনুসৰি ঘৰে ঘৰে তুলসীৰ তলত আৰু তাৰ সমান্তৰালকৈ নিজৰ খেতিপথাৰত জ্বলাই বন্তি। কিন্তু তাৰ বিপৰীতে উত্তৰ শালমৰা মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ত এক আজব কাণ্ড। উদযাপন কৰিছে কঙালী বিহু, কিন্তু কঙালী বিহুত এয়া কি? বিভাগটোৱে কাৰ্যালয়ত উদযাপন কৰা কাতি বিহুৰ নামত ঢোল পেপাৰ মাতত কঁকাল ঘূৰাই নাচনীয়ে প্ৰদৰ্শন কৰিলে বিহু নাচ। অনুষ্ঠানটোত কেৱল বিহু নৃত্যই নহয়, আধুনিক নৃত্যও কৰোৱালে পৰিৱেশন। চৰকাৰী বিভাগতে যদি বিহুক এনেদৰে বিজতৰীয়া কৰা হয়, তেনেহ'লে সাধাৰণ ৰাইজে কৰিব কি? আধ্যাত্মিক দিশৰ পৰিৱৰ্তে ৰং ৰহইচৰ দিশটোক কাতি বিহুত গুৰুত্ব প্ৰদান কৰাৰ বিষয়টোক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বঙাইগাঁৱৰ পৰা উত্তম বৰ্মনৰ ৰিপৰ্ট, টাইম 8।